হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মনসুর ব্লগ। আপোনালোকৰ মাজত বহুত দিনৰ মূৰত আজি এখন ভিডিঅ' লৈ আহিছোঁ। তো আপোনালোকে হয়তো গমে পাইছে যে মোৰ বেমাৰ আছিল আৰু মোৰ অসুখ আছিল, সেইকাৰণে মানে ভিডিঅ' চিডিঅ' বনাব পৰা নাই আৰু ক'ৰবাত ব্লগ বনাবলৈ যাব পৰা নাই আৰু মটৰ ব্লগো কৰিব পৰা নাই, যেনক আপোনালোকৰ লগত আহিব পৰা নাই। তো আজি বহুত দিনৰ মূৰত বহুত আশাৰে মানে এখন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজত। তো আশা কৰোঁ যে আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব। আৰু আজি এইখন ভিডিঅ' লৈ আহিছোঁ, এইটো কিহৰ ভিডিঅ' এইটো আপোনালোকে শুনিলে নিশ্চয় আতংকিত হৈ যাব একদম। আজি ধামাকা মানে আজি নহয় মানে কেইদিনমান পিছত আৰু 19-20 তাৰিখত মানে এখন ধামাকা প্ৰতিযোগিতা হৈ যাব, প্ৰতিযোগিতা হ'ব ওলাইছে আমাৰ গাঁৱতে হয়, ক'ব গ'লে মানে আমাৰ গাঁও নহয় বেলেগ গাঁও হয়। তো এইটো মই আপোনালোকক ফুল ডিটেইলছটো জনাই দি আছোঁ, আপোনালোকে ফুল ভিডিঅ'টো চাব আৰু ডিটেইলছটো মই দি দিম কেনেকৈ আপোনালোকে জইন কৰিব, কেনেকুৱাকৈ আপোনালোকে এইটোত যোগাযোগ কৰিব, সেইটো মই ডিটেইলছটো দি দিম। আপোনালোকে মোৰ লগত থাকক আৰু ভিডিঅ'টো ফুল চাই থাকক। তো এইটো প্ৰতিযোগিতা আপোনাৰ নামটো হৈছে প্ৰাইজ মানি কেৰম খেল প্ৰতিযোগিতা গ'ল। তাৰপিছত এইটোত এইটো হ'ব আপোনাৰ অহা 19-20 ছেপ্টেম্বৰ 2021 তাৰিখত মানে খেলাটো হ'ব, খেলখন খেল হ'ব আৰু সময় দুপৰীয়া 2 বজাৰ পৰা আৰম্ভ হ'ব। ঠিক আছে, এইটো দুপৰীয়া 2 বজাৰ পৰা আৰম্ভ হ'ব আৰু স্থান হৈছে আৰিপা ভেৰাইটিজ শ্বপ। এইটো গুগল মেপত চাৰ্চ কৰিলে পাই যাব আৰু এইটো হৈছে ঠিকনাটো DDP চেণ্টাৰৰ ওচৰত। DDP চেণ্টাৰ যিটো আছে আপোনাৰ হাউলিৰ পৰা বৰপেটা ৰোডত যোৱাৰ যিখন ৰাস্তা হয় সেইটো ৰোডত যাই কিনে আপোনালোকে ডাবালিয়াপাৰা নিশ্চয় চিনি পায়। ডাবালিয়াপাৰাৰ পৰা মানে যিটো পশ্চিম ফালে ৰাস্তা নামি গৈছে সেইটো ৰাস্তাৰে অলপখিনি গ'লেই আপোনালোকে DDP চেণ্টাৰ পাই যাব আৰু DDP চেণ্টাৰৰ সেইফালে মানে এইটো মানে খেলখন প্ৰতিযোগিতাখন পতা হৈছে। তো এইটো হৈছে ভৰ্তি মাচুল হৈছে 251 টকা আপোনালোকে ভৰ্তি মাচুল কৰিব লাগিব আৰু এইটো ফাৰ্ষ্ট প্ৰাইজ হৈছে 1501 টকা ট্ৰফি। আপোনালোকে ফাৰ্ষ্ট প্ৰাইজটো হৈছে 1501 টকা লগতে ট্ৰফি পাব আৰু ছেকেণ্ড প্ৰাইজ হৈছে 1001 টকা লগতে ট্ৰফি পাব। আৰু এইটো হৈছে খেলৰ মানে কোনে ক'ৰ ক'ৰ মানুহে মানে এইটো প্ৰতিযোগিতা মানে অংশগ্ৰহণ কৰিব পাৰিব সেইটো হৈছে মানে ঠাইটো ধৰি দিছে। এইটো একচুৱেলি এইটো ডাবালিয়াপাৰা GP যিখিনি পৰে সেইখিনি ধৰি দিছে আৰু কুমলীপাৰা যিখিনি ধৰি দিছে সেইখিনি আৰু কুমলীপাৰা GP আৰু মৈদামাৰা GP আৰু এইফালে হাজীপাৰা GP এইকেইটা GP মানে ধৰি দিছে মানে এইখন এই 4খন GPৰ মানুহ হ'ব লাগিব, বেলেগ মানুহ নহ'ব হ'লে নহ'ব। আৰু এইটো খেলখন প্ৰতিযোগিতাখন অংশগ্ৰহণ কৰিব হ'লে আপোনাৰ লগত প্ৰমাণ পত্ৰটো লৈ আহিব লাগিব। প্ৰমাণ পত্ৰটো হ'ল কি আধাৰ কাৰ্ড, আপোনালোকৰ বাধ্যতামূলক আধাৰ কাৰ্ডটো লৈ আহিবই লাগিব। যেনেকৈ নহওক আধাৰ কাৰ্ডটো লৈ আহিব লাগিব, আধাৰ কাৰ্ডটো দি আপোনালোকে ইয়াতে অংশগ্ৰহণ কৰিব পাৰিব। যিসকলে আপোনালোকে মানে অংশগ্ৰহণ কৰিব বিচাৰিছে তো মই ডিছক্ৰিপশ্যনত মই নাম নাম্বাৰখন দি দিম, আপোনালোকে যোগাযোগ কৰিব, ডিটেইলছটো দি দিম, আপোনালোকে যোগাযোগ কৰিব। আৰু এইটো খেলখনৰ পিছত তাৰমানে এইটো যিটো সিদ্ধান্ত ল'ব এইটো হৈছে কমিটিৰ চূড়ান্ত সিদ্ধান্ত হ'ব, এইটো কমিটিৰ চূড়ান্ত সিদ্ধান্ত হ'ব। তো আৰু মই এইখন ডিটেইলছটো মই আপোনাৰ স্ক্ৰীণত দি দিছোঁ, এইটো চাই লওক আৰু আপোনাৰ ডিছক্ৰিপশ্যনতো মই ডিটেইলছখন দি দিম, আপোনালোকে চাই যোগাযোগ কৰিব পাৰে। চ' আশা কৰোঁ ভিডিঅ'খন ভাল লাগিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব যিহেতু নতুন সেইগতে ছাবস্ক্ৰাইব কৰিব। তো আৰু এইখন মানে প্ৰতিযোগিতাখন কোনে কোনে ইয়াৰ মানে আগবাঢ়িব মানে মোৰ এইখন ভিডিঅ' চাই কোনে কোনে মানে যাব সেইটো প্লিজ কমেণ্টত জনাই দিব, মই চাম তাৰমানে যে ভিডিঅ'খন চাই কেনে কিমানজন মানে অংশগ্ৰহণ কৰিলে। আৰু এতিয়া একচুৱেলি মই আপোনালোকক দিছোঁ এইকাৰণে যিটো নেকি আমাৰ গাঁৱৰ মানে লগতে গাঁওখনত মানে মানে ক'বলৈ গ'লে মানে ভালে ডাঙৰ কৰি মানে প্ৰতিযোগিতাখন পাতিব মানে যিখিনি শুনা পাইছোঁ। তো এইটো আপোনালোকে যাই কেনে হেৰি কৰি ল'ব, টেনশ্যন নাই। তো ধামাকা ধামাকা আশা কৰোঁ আপোনালোকে জিকিব, আপোনালোকে জিকিব, আপোনালোকে খেলখন অংশগ্ৰহণ কৰিব। তো থেংক ইউ। আৰু এবাৰ কৈছে ভিডিঅ'ত যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে যিহেতু নতুন মোৰ ভিডিঅ' তেখেতে তেখেতসকলে মানে যাতে প্লিজ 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 ছাবস্ক্ৰাইব কৰে। থেংক ইউ।